এইখিনি লিখি আপুনি চাৰ্চ কৰিব যেতিয়া আপুনি চাৰ্চ কৰিব তলত স্কুল গোটেই দেখুৱাব ইয়াত এটা লিংক দেখা পাইছে এন এফ এছ এট ডট জি অ' বি ডট ইন আপুনি এইখন লিংকতে ক্লিক কৰিব যিহেতু আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত চাওক আপোনাৰ ওচৰত আন এটা বেড স্কুল খাই যাব চ' বন্ধু বান্ধৱীসকল এতিয়া আপুনি ওপৰত দেখাব থ্ৰী ড্ৰ'ডত আপুনি থ্ৰী ড্ৰডত ক্লিক কৰিব ক্লিক কৰাৰ পিছত অতি শীঘ্ৰে আপুনি চেক কৰক ইয়াতে ডেস্কটপ চাইটটো অ'পেন আছেনে নাই যদি আপোনাৰ ডেস্কটপ চাইটটো অ'পেন আছে তেনে ক্ষেত্ৰত আপুনি ডেস্কটপ চাইটটো অ'পেন ৰাখিব লাগিব এতিয়া চাওক আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ সম্পূৰ্ণকৈ খোল খাব ওপৰত চাওক এটা অপশ্যন দেখা পাইছে একচেপ্ট অল জাষ্ট আপুনি ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত অলপহে ৱেইট কৰিব তলত স্কল অন কৰি দিব স্কল অন কৰাৰ পিছত দেখাব আপোনাৰ ওচৰত পেজটো এনেকুৱাকৈ খোল খাই যাব এতিয়া চাওক ওপৰত এটা অপশ্যন দেখা পাইছে আপুনি ৰেচন কাৰ্ড বুলি আপুনি ৰেচন কাৰ্ড প্ৰথমত ক্লিক কৰিব ক্লিক কৰাৰ পিছত তলত দেখা পাব ইয়াতে ৰেচন কাৰ্ড ডিটেইলছ অন ষ্টেট পৰ্টেল জাষ্ট আপুনি ইয়াতে ক্লিক কৰিব যেতিয়াই ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে সম্পূৰ্ণকৈ আপোনালোকৰ ওচৰত এনেকুৱাকৈ পেজটো খোল খাই যদি আপোনাৰ ৰেচন কাৰ্ডৰ বিষয়ত কিবা কিবি জানিব লগা থাকে তেনেক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্ট কৰিব আপোনালোকক সম্পূৰ্ণকৈ ৰিপ্লাই দি জনাই দিম এতিয়া তলত চাওক সম্পূৰ্ণকৈ ইয়াতে আপোনাৰ ষ্ট্ৰেটটো আহি যাব ইয়াৰ পৰা আপোনাৰ ষ্টেটৰ ওপৰত জাষ্ট এটা ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক এনেকুৱাকৈ আপোনাৰ ওচৰত এখন পেজ আহি যাব ইউ আৰ বিং ৰিডাইৰেক্ট টু এন এক্সটাৰ পারমিশনটা দি দিব যে আপনি ওকে ক্লিক করব ওকে ক্লিক করার আপনাদের ওসর এনেক এখন ভেরিফাই কৰিবলে এখন কেপচা হয়ে যাব এখন কেপচা আপুনি প্ৰথমতে ওপৰত বহাই দিব ওপৰত এটা বক্স আছে বক্সত বহাই দিয়াৰ পিছত তলৰ চাও কি অপচন দেখা পাইছে আপুনি ভেরিফাই বটমত ক্লিক কৰি দি দিব ভেৰিফাই বৰ্তমান ক্লিক কৰাৰ লগে লগে অলপ সময় আপোনালোকৰ ওচৰত ল'ডিং ল'ব ল'ডিং লোৱাৰ পিছত দেখা পাব আপোনাৰ ওচৰত পেজটো এনেকুৱাকৈ খোল খাই যাব এতিয়া চাওক ইয়াতে অলৰেডি ষ্টেটটো দিয়ে থাকিব ইয়াতে দেখা পাইছে আপোনাৰ ডিষ্ট্ৰিক্ট ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব ইয়াৰ পৰা আপোনাৰ যিখন ডিষ্ট্ৰিক্ট হয় সেইখন ডিষ্ট্ৰিকটো আপুনি চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত চাওক ইয়াতে দেখা পাইছে ডি এফ এছ অ' আপুনি এটা ক্লিক কৰিব ক্লিক কৰাৰ পিছত দেখা পাব অট'মেটিকলি আহি যাব জাষ্ট আপুনি চিলেক্ট কৰি লৈ ল'ব চিলেক্ট কৰি লৈ লোৱাৰ পিছত দেখুৱাব ইয়াতে টি এফ এছ অ' ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত অট'মেটিকলি আহি যাব জাষ্ট আপুনি চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত দেখুৱাব ইয়াতে এফ ইএছ ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াৰ পৰা যিখন আপোনালোকৰ ডিগ্লিয়াৰ যাৰ পৰা আপুনি ৰেচনটো সংগ্ৰহ কৰে সেইজন ব্যক্তিৰ নাম ইয়াতে দিয়া থাকিব ইয়াৰ পৰা সেইজন ব্যক্তিৰ নামটো আপুনি প্ৰথমতে বিচাৰি উলিয়াব লাগিব আৰু উলিয়াই লোৱাৰ পিছত কিন্তু আপোনাৰ ইয়াৰ পৰা প্ৰথমতে আপুনি চিলেক্ট কৰি ল'ব কোনজন ব্যক্তিৰ পৰা আপুনি ৰেচনটো ওলায় সেয়েহে সেইজন ব্যক্তিটো এনেকুৱাকৈ চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত দেখা পাব ইয়াতে স্কিম ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি অলপ ৰাখিব ৰখাৰ পিছত জাষ্ট অলপ সময় আপুনি ৱেইট কৰিব ৱেইট কৰাৰ পিছত দেখা পাব ইয়াতে ষ্টেটাছ আপুনি

এফ ইএছ উইচ আৰ চি ইন মেম্বাৰ ডিটেইলছ আপুনি এইটো চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত দেখুৱাব ইয়াতে আপুনি এটা অপশ্যন দেখা পাইছে ভিউ ৰিপ'ৰ্ট আপুনি ভিউ ৰিপৰ্ট ক্লিক কৰিলে কিন্তু সম্পূৰ্ণখিনি ডিটেইলছটো চেক কৰিব পাৰিব হয় বন্ধুজনীসকল এতিয়া চাওক আপুনি ইয়াতে এটা অপশ্যন দেখা পাইছে ষ্টেটাছ আপুনি জাষ্ট ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত দেখুৱাব ইয়াত আপুনি অল ৰাখিছে ইয়াৰ পৰা আপুনি অলটো নিদিব নিদিয়ালৈ দেখা পাব ইয়াতে ভেৰিফাইড এণ্ড এপ্ৰুভ আপুনি ইয়াতে এখন চিলেক্ট কৰিব যেতিয়া আপুনি ভেৰিফাইড এণ্ড এপ্ৰুভত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত দেখা পাব ইয়াতে এটা আপুনি অপশ্যন দেখা পাইছে ভিউ ৰিপৰ্ট আপুনি ভিউ ৰিপৰ্টত ক্লিক কৰিব যিহেতু আপুনি ভিউ ৰিপৰ্টত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আপোনাৰ ওচৰত লিষ্ট ওলাই যাব এতিয়া চাওক ইয়াতে সম্পূৰ্ণকৈ দেখা পাইছে বিশ তাৰিখ দহ মাহাৰ পিছত দহ তাৰিখ সাত মাহ দুই হাজাৰ তেইছ বৰ্ষৰ যিসকল ৰেচন কাৰ্ড আবেদন কৰিছিলে ৰেচন কাৰ্ড আবেদন কৰিছিলে তেনেক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে কৈছিলে সকলোকে চৰকাৰে প্ৰদান কৰিব ৰেচন কাৰ্ড জানুৱাৰী মাহৰ বাইশ তাৰিখৰ আগতে যদি আপুনি নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিছে তেনে ক্ষেত্ৰত কিন্তু বহুতোৰে কিন্তু লিষ্টত নামটো অহা নাই যদি আপোনালোকৰ লিষ্টত নামটো অহা নাই আপোনাৰ লিষ্টত নামটো আহিছে নে নাই যদি আপোনালোকৰ লিষ্টত নামটো আহিছে তেন্তে কিন্তু জানুৱাৰী মাহত চৰকাৰে যিখন ৰেচন কাৰ্ড প্ৰদান কৰিব আপুনি লাভ কৰিব আৰু যদি আপোনাৰ এইখন লিষ্টত নামটো অহা নাই তেনেক্ষেত্ৰত আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি ৰেচন কাৰ্ডটো নাপাব হয় বন্ধু বান্ধৱীসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে যে যদি আপুনি ৰেচন কাৰ্ডটো আবেদন কৰিছিলে তেনেক্ষেত্ৰত কিন্তু আপোনাৰ ৰেচন কাৰ্ডটো অলৰেডি আহি গৈছে আপুনি অতি শীঘ্ৰে ৰেচন কাৰ্ডটো পাব আৰু যিসকল ব্যক্তিৰ এতিয়ালৈকে ৰেচন কাৰ্ডটো অহাই আবেদন কৰিছিলে সেইসকল ব্যক্তিৰ কাৰণে কিন্তু চৰকাৰে নতুনকৈ আকৌ ৰেচন কাৰ্ড আবেদন প্ৰক্ৰিয়া আৰম্ভ কৰিব তেতিয়াই কিন্তু আপুনি আবেদন কৰিব পাৰিব বন্ধু বান্ধৱীসকলৰ আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো চাবসক্ৰাইব কৰে তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ এটা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবসক্ৰাইব কৰিবলৈ নাপাৰিবিং ফুল ভিডিঅ'